স্মাগলাৰৰ ৰূপত বিজেপি নেতা। সোণ স্মাগলিঙত নামিল বিজেপি নেতা। স্মাগলিং কৰি আৰক্ষীৰ জালত বিজেপি নেতা। এই যুৱকজনক চাওক, নাম এওঁৰ ৰাজীৱ ধৰ। দেওবাৰে ৰাতি দুটা সোণৰ বিস্কিটসহ এওঁক গ্ৰেপ্তাৰ কৰিছে CID আৰু জালুকবাৰী আৰক্ষীয়ে। লগত আছিল তিনি সহযোগী। এতিয়া আহক এওঁৰ আনটো পৰিচয়লৈ। এয়া চাওক মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে তেওঁৰ ফটো। বিজেপি দলৰ বিভিন্ন কাৰ্যসূচীতো দেখা গৈছে তেওঁক, কিন্তু এওঁ কিয় এনেদৰে ফটো উঠিছে? এইজন ৰাজীৱ ধৰ হ'ল বিজেপি যুৱ মৰ্চাৰ জালুকবাৰী শাখাৰ সভাপতি। নাকা চেকিঙত এখন গাড়ী ইণ্টাৰচেপ্ট কৰা হ'ল, ৱেগনাৰ আছিলে। তাৰ পৰা আমি চাৰিজন মানুহ পালোঁ। চাৰিজন মানুহৰ পজিশ্যনত আমি দুটা গোল্ড বিস্কিট পাইছিলোঁ। পিছত আমি কনফাৰ্ম কৰিলোঁ যে সেইকেইটা অথেণ্টিক হয় আৰু নিয়েৰ এবাউট 350 গ্ৰামমান হ'ব। বাকী আমাৰ ইণ্টাৰভিউচন চলি আছে। উত্তম হল হালদাৰ, এজন হ'ল জয়দেৱ হালদাৰ, এজন ৰাজীৱ ধৰ, এজন ৰাজেশ মণ্ডল। এই বগা ৱেগনাৰ গাড়ীখনতে হাউলিৰ পৰা বিস্কিট কেইটা আনিছিল এই চাৰি স্মাগলাৰে। আৰক্ষীৰ কঠোৰ স্থিতি, ৰাজীৱ ধৰক দিয়া নহ'ব বিশেষ সুবিধা, CRPC ধাৰামতেই চলিব তদন্ত। সেই বিষয়ে ইমান আমি অৱগত নহয়। আমাৰ যোনটো আমাৰ ধৰক CRPC যিখিনি কাম কৰে, এজ পাৰ প্ৰচিডিঅ'ৰ যিখিনি হয় সেইখিনি আমি কৰি আছোঁ একৰ্ডিং টু দ্য ল'। চাৰিজন মানুহ মুঠতে আমি কাৰেক্ট কৰিছোঁ, বাকী আমি জুডিচিয়েল কাষ্টডিলৈ পঠাম। আৰু ফাৰ্দাৰ যোনখিনি ইনভেষ্টিগেশ্যন আছে, কি কি ইয়াৰ লগত লিংক আপ হ'ব পাৰে, কোন কোন মানুহ ইনভল্ভ হ'ব পাৰে, এইটো এটা বৃহৎ ৰেকেটো হ'ব পাৰে, সেইখিনিহে আমি চাই আছোঁ। এই সোণ ক'ৰ পৰা অনা হৈছিল, কোনে যোগান ধৰিছিল সোণ, শুল্ক বিষয়া জড়িত নেকি স্মাগলিঙত, মূল নেতাক চিনাক্ত কৰিছে আৰক্ষীয়ে। আমি এজনক সোধপোছৰ কাৰণে আনিছোঁ, কিন্তু ধৰক এতিয়া আমি লিডটো উলিয়াবলৈ চেষ্টা কৰি আছোঁ। যোনজন কিং পিন আছে তেখেতৰ নামটো আমি এতিয়া আপোনালোকৰ আগত ৰিভিল নকৰোঁ। তেখেতক, যোনজন কিং পিনজনক আমি যেতিয়া কাৰেক্ট কৰিব পাৰিম, তেতিয়া কিছু কথা আৰু পোহৰলৈ আহিব চাগে। জালুকবাৰীৰ পৰা তৌফিক আহমেদ, আছাম টকছ।